15 মেৰ নিখা আসলতে জোনমণিৰ হৈতে কি ঘটিছিল প্ৰতি মুহূৰ্তত হলনি হৈছে দৃশ্যপট আজি দেখুৱাম জোনমণিৰ মৃত্যু সম্পৰ্কে সাধাৰণ লোকৰ মনত ৰহস্য সৃষ্টি কৰা আঠটা প্ৰশ্ন 15 মেৰ নিখা মৃত্যু হোৱা জোনমণিৰ মৃত্যুক লৈ চাঞ্চল্য অব্যাহত আছে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিংয়ে সংবাদমেল আয়োজন কৰি হদৰি কৰে যে CBI প্রদান করা হয়েছে জোনমণির মৃত্যুর ঘটনার তদন্তর দায়িত্ব নগাঁওৰ SP লীনা দলে করা হয়েছে বদলি লখিমপুৰৰ SP বেদান্ত মাধৱকো বদলি IC আভাজ্যোতি ৰাভাক ৰিজাৰ্ভ ক্লোজ বদলি করা হয়েছে নগাঁও লখিমপুৰৰ কেবাজনো আৰক্ষী বিষয়াক নকল খুন নোটৰ বেহাৰে জড়িত 71 জনক একে নিশাই গ্ৰেপ্তাৰ প্রত্যক্ষদর্শী প্ৰণৱ দাসক সুৰক্ষাৰ ব্যৱস্থা এতিয়া আহিছো জোনমণিৰ মৃত্যু সম্পৰ্কে সাধাৰণ লোকৰ মনত ৰহস্য সৃষ্টি কৰা আঠটা প্ৰশ্নৰ বিষয়ে প্ৰশ্ন 1 মাত্ৰৰ মতে দুৰ্ঘটনাৰ নিখা জোনমণিয়ে IC আভাজ্যোতি ৰাভাৰ হৈতে থকা বুলি কৈছিল কিন্তু দুৰ্ঘটনাৰ সময়ত গাড়ীত অকলেহে পোৱা গৈছিল জোনমণিৰ মৃতদেহ প্ৰশ্ন 2 প্রত্যক্ষদর্শী প্ৰণৱ দাসৰ মতে ৰখাই থোৱা অৱস্থাত জোনমণিৰ বাহনত খুন্দা মাৰিছিল ট্ৰাকে জোনমণিৰ বাহনৰ পৰা উলাই গৈছিল কোলা শার্ট জুতা পিন্ধা লোক যদি প্ৰণৱৰ কথা হসা তেন্তে হেয়া কোন আছিল প্ৰশ্ন 3 সিসিটিভি দৃশ্য অনুসৰি জোনমণিৰ বাহনৰ সৈতে সংঘৰ্ষ লগা ট্ৰাকখন জোৰহাটৰ পৰা আবেলি 4:25 মিনিটত যাত্ৰা আৰম্ভ কৰিছিল কিন্তু ৩-৪ ঘণ্টাৰ ঠাইত জখলা বন্ধা পাওঁতে ট্ৰাকখনৰ কিয় ১০ ঘণ্টা লাগিল প্ৰশ্ন ৪ ট্ৰাক ড্ৰাইভাৰ সুমিতক আৰক্ষীৰ জিম্মাত নিবিচাৰি কিয় ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হ'ল প্ৰশ্ন ৫ জোনমণিক উদ্ধাৰ কৰা স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী মতে দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ পৰা সহজতে উলাই আহিছিল জোনমণিৰ মৃতদেহ জোনমণিৰ ভৰিত আছিল এপাত জোতাহে প্রশ্ন ৬ জোনমণিৰ আত্মীয়ৰ মতে জোনমণিৰ দুটা মোবাইলৰ এটা মোবাইল উদ্ধাৰ হোৱা নাই জোনমণিৰ মানিবেগ ডিঙিৰ চেইনডাল নাই তেনে হলে কোনে নিলে জোনমণিৰ মানিবেগ আৰু ডিঙিৰ চেইনডাল প্রশ্ন ৭ ভাইৰেল ফোন কল অনুসৰি মৃত্যুৰ নিখা নগাঁও টাউনত ৩ পাক ঘূৰিছিল জোনমণিৰ গাড়ী সেই সময়ত জোনমণি অকলে আছিল নে জোনমণিৰ সৈতে অন্য কোনোবা আছিল প্রশ্ন ৮ জোনমণিৰ মৃত্যুৰ পাছত হঠাৎ কিয় ৰদবদল কৰা হল নগাঁওৰ 148 জনকৈ কনিষ্ঠবলক অৱশ্যে এই সকলোবোৰ কথা CBIৰ সঠিক তদন্তৰ অন্ততহে পোহৰলৈ আহিব ব্যুৰ ৰিপৰ্ট অসম লাইভ 24 এনবি নিউজ